দক্ষিণ কৰিমগঞ্জ এলেকাৰ সিংগাৰীয়া গাঁৱৰ ঘোষপাৰা হয়। এইটো বহুদিনৰ পৰা এইবিলাক এই ঘৰটো লৈ ইয়াতে পুৰণা শ্মশান আছে, বাৰীৰ শ্মশান, দহজন মানুহৰ ইয়াতে অন্ত্যেষ্টিক্ৰিয়া হৈছে, তাৰ ওপৰত এজন মানুহে আহি ঘৰ বনাই দিছে। এইটো লৈ গাঁৱৰ মানুহ গোটেই মানুহ হিন্দু মুছলিম গোটেই মিলি তেখেতক বাধা দিছে যে এনেকৈ কৰিব নালাগে। কিন্তু তাৰপিছতো তেখেতে ঘৰ বনায়, এইটো ঘৰ এনেকুৱা বনাইছে যে এটা দখলৰ উদ্দেশ্যত ঘৰটো বনাইছে, যে ঘৰটো দেখিলে গম পায়, আমি চবেই দেখিছোঁ যে এনেকৈ লেট্ৰিনটো বনাইছে কেনেকুৱা, এটা দখলৰ উদ্দেশ্যত বনাইছে যে সেইটো আমি ঘৰত গ'লেই গম পাওঁ। তাৰপিছত সিহঁতে পুলিচতো গৈছে আৰু বহুত মানুহে বিচাৰ পাতি কৰি তেখেতক ঘৰ ভাঙিবলৈ দিছিলে, কিন্তু ঘৰটো ভাঙা নাই ইমান। আজি গাঁৱৰ মানুহে মিলি ভাঙিব ওলাইছিলে, কিন্তু আমি থাকোঁতে আমি বাদত তেখেতে কথা দিছে, যিজনে বনাইছে তেখেতৰ ভাই মা গোটেই কথা দিছে যে আমি কালি আমি ঘৰটো ইয়াৰ পৰা ভাঙি ল'ম এবং আমাৰ য'ত আমাৰ জাগা আছে তাতে আমি ঘৰ বনাম। তাৰপিছত পুলিচেও আহিছে, পুলিচেও তেখেতৰ পৰা কথা লৈছে যে তেখেতে আৰু ঘৰটো উঠাই দিব। সেইকাৰণে আজি অলপ তেখেতে অলপ শান্ত হৈছে গাঁৱৰ মানুহখিনি। সাধন ঘোষৰ জাগাত ঘৰ বনাইছে কালামুদ্দিনে, ঘৰ বনাইছে ঘৰত পুৰুষ মানুহ নাথাকাৰ কাৰণে। ছোৱালী দুজনী আছে, বুঢ়া মা আছে, আৰু ছোৱালী দুজনৰ বিয়া হৈ গৈছে, তেখেতে বাহিৰত থাকে, বুঢ়া মা এজনী ঘৰত থাকে, বুঢ়া মাক গৈ তেখেতে অত্যাচাৰ কৰে, জবৰদস্তি ঘৰ বনাই লৈছে। সেইকাৰণে তেখেতে কালিতো ঘৰৰ পৰা জবৰদস্তি ওলাই দিছে একদম। এইটো দক্ষিণ কৰিমগঞ্জ এলেকাৰ সিংগাৰীয়া গাঁৱৰ ঘোষপাৰা হয়। এইটো বহুদিনৰ পৰা এইবিলাক এই ঘৰটো লৈ ইয়াতে পুৰণা শ্মশান আছে, বাৰীৰ শ্মশান, দহজন মানুহৰ ইয়াতে অন্ত্যেষ্টিক্ৰিয়া হৈছে, তাৰ ওপৰত এজন মানুহে আহি ঘৰ বনাই দিছে। এইটো লৈ গাঁৱৰ মানুহ গোটেই মানুহ হিন্দু মুছলিম গোটেই মিলি তেখেতক বাধা দিছে যে এনেকৈ কৰিব নালাগে। কিন্তু তাৰপিছতো তেখেতে ঘৰ বনায়, এইটো ঘৰ এনেকুৱা বনাইছে যে এটা দখলৰ উদ্দেশ্যত ঘৰটো বনাইছে, যে ঘৰটো দেখিলে গম পায়, আমি চবেই দেখিছোঁ যে এনেকৈ লেট্ৰিনটো বনাইছে কেনেকুৱা, এটা দখলৰ উদ্দেশ্যত বনাইছে যে সেইটো আমি ঘৰত গ'লেই গম পাওঁ। তাৰপিছত সিহঁতে পুলিচতো গৈছে আৰু বহুত মানুহে বিচাৰ পাতি কৰি তেখেতক ঘৰ ভাঙিবলৈ দিছিলে, কিন্তু ঘৰটো ভাঙা নাই ইমান। আজি গাঁৱৰ মানুহে মিলি ভাঙিব ওলাইছিলে, কিন্তু আমি থাকোঁতে আমি বাদত তেখেতে কথা দিছে, যিজনে বনাইছে তেখেতৰ ভাই মা গোটেই কথা দিছে যে আমি কালি আমি ঘৰটো ইয়াৰ পৰা ভাঙি ল'ম এবং আমাৰ য'ত আমাৰ জাগা আছে তাতে আমি ঘৰ বনাম। তাৰপিছত পুলিচেও আহিছে, পুলিচেও তেখেতৰ পৰা কথা লৈছে যে তেখেতে আৰু ঘৰটো উঠাই দিব। সেইকাৰণে আজি অলপ তেখেতে অলপ শান্ত হৈছে গাঁৱৰ মানুহখিনি। সাধন ঘোষৰ জাগাত ঘৰ বনাইছে কালামুদ্দিনে, ঘৰ বনাইছে ঘৰত পুৰুষ মানুহ নাথাকাৰ কাৰণে। ছোৱালী দুজনী আছে, বুঢ়া মা আছে, আৰু ছোৱালী দুজনৰ বিয়া হৈ গৈছে, তেখেতে বাহিৰত থাকে, বুঢ়া মা এজনী ঘৰত থাকে, বুঢ়া মাক গৈ তেখেতে অত্যাচাৰ কৰে, জবৰদস্তি ঘৰ বনাই লৈছে। সেইকাৰণে তেখেতে কালিতো ঘৰৰ পৰা জবৰদস্তি ওলাই দিছে একদম।